নমস্কাৰ, পোচাক হেণ্ডলুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি হাতে বোৱা হেণ্ডলুমৰ পিয়'ৰ গাড়ী দিয়া মেখেলা চাদৰ, কেঁচাপাত গাড়ী দিয়া মেখেলা চাদৰ। ল'ব পাৰিব মাত্ৰ 3650 ৰুপিজত, 3650 টকাত ল'ব পাৰিব। এইখন চাদৰ হৈ চাব পাৰে, কপাৰ গুণা আৰু ৰেইন বুটাৰে কাম কৰা হৈছে। গোটেই গাতে সৰু সৰুকৈ ঘনকৈ বুটা আছে, এইটো আঁচলটো থাকিব। গুণা আৰু সূতা দুয়োটাৰে কাম কৰা হৈছে। আৰু ইয়াৰ লগত থাকিব মেখেলাখন, মেখেলাখন চাব পাৰে, বেছ আহল বহল হয়, পিন্ধিবলৈ সুবিধা পাব। এখন মেখেলা থাকিব, মেখেলাখনতো ঠিক তেনেদৰে কাম কৰা হৈছে। ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি আহিব চাদৰৰ ছাইড পাৰি। আৰু ব্লাউজৰ পিচটোৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে, কমপ্লিট কপাৰ গুণাৰে কাম কৰা হৈছে ছাইড বৰ্ডাৰ আৰু ব্লাউজ পিচৰ হাতৰ বৰ্ডাৰটো। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 3650 ৰুপিজত, 3650 ৰুপিজত, 3650 টকাত ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰো হোৱাইটৰ ওপৰতে আছে, লেভেণ্ডাৰ কালাৰত আছে। কালাৰটো কিন্তু বহুতেই ইউনিক, বহুত ধুনীয়া, আৰু গোটেই গাতে সৰু সৰুকৈ ঘনকৈ বুটা আছে। আৰু এইটো আঁচলটো অকণমান হেভিকৈ কাম কৰা হৈছে, এইখিনি ছাইড পাৰি থাকিব, কমপ্লিট সূতাৰে কাম কৰা হৈছে। বহুত মৰম লগা কালাৰ কম্বিনেশ্যনটো কাপোৰযোৰৰ। আৰু লগত মেখেলাখন থাকিব, এখন মেখেলা থাকিব, মেখেলাখনতো চাব পাৰে, ওপৰলৈকে কামবিলাক কৰা হৈছে। আৰু এইটো ছফ্ট মেটেৰিয়েলটো পিন্ধিবলৈ আৰাম পাব গৰমত। আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচ, তাত হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 3650 ৰুপিজত, 3650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে আকৌ, এইযোৰ মাল্টি কালাৰত আছে আপোনাৰ, মাল্টি কালাৰ গোটাৰে কাম কৰা হৈছে গোটেই চাদৰখনতে। চি গ্ৰীণ কালাৰ, মেৰুন কালাৰ, য়েল্ল' কালাৰ এণ্ড ৰাণী পিংক কালাৰ বুটাৰে কাম কৰা হৈছে, চাব পাৰে। বৰ মৰম লগা হয় কাপোৰযোৰ। আৰু এইখিনি ছাইড বৰ্ডাৰ থাকিব, আৰু আপোনাৰ পাৰিটো, আপোনাৰ চাদৰৰ পাৰিটো অলপ সৰুকৈ কাম কৰা হৈছে। গোটেই ঘনকৈ গছ বুটাৰে, গোটেই মাল্টি কালাৰ সূতাৰে কাম কৰা হৈছে চাদৰখনত, বিভিন্ন ধৰণৰ ৰঙৰ সূতাৰে কাম কৰা হৈছে। আৰু লগত মেখেলাখন আছে, মেখেলাখনো চাব পাৰে। আৰু ইয়াৰ লগত ব্লাউজৰ পিচটো থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে, চাব পাৰে। পাৰিটো আপোনাৰ কেইবাটাও কালাৰৰ আপোনাৰ সূতাৰে কাম কৰা হৈছে, ডাঙৰকৈ হাতৰ পাৰিটো। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 3650 ৰুপিজত, 3650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰো আপোনাৰ আঁচলটো বিচনী ডিজাইনেৰে কাম কৰা হৈছে, আৰু ইয়াতো মাল্টি কালাৰ সূতাৰে কাম কৰা হৈছে, অকণমান ডাঙৰ ডাঙৰকৈ বুটাখিনি আছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব, আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব। এখন মেখেলা থাকিব, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, বেছ ঘনকৈ বুটাখিনি দিয়া হৈছে, চাব পাৰে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰিব মাত্ৰ 3650 ৰুপিজত, 3650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ পিংক কালাৰ, ৰাণী পিংক কালাৰত আছে, আৰু সূতাৰে কাম কৰা হৈছে কমপ্লিট। আৰু হোৱাইটৰ ওপৰত বেছ কালাৰটো আপোনাৰ চবৰে হোৱাইটেই থাকিব, গছ বুটাৰে কাম কৰা হৈছে, বহুত ঘনকৈ বুটাখিনি দিয়া হৈছে। আৰু এইটো আঁচলটো থাকিব, আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি থাকিব চাদৰৰ ছাইড পাৰি, কমপ্লিট সূতাৰে কাম কৰা হৈছে। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ, গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোচাক, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়ামজিদ কমপ্লেক্স, অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ, AGP অফিচৰ প্ৰায় ওচৰতে আমাৰ দোকানকেইখন আছে। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে, আৰু বহুতেই ধুনীয়া ধুনীয়া হেণ্ডলুমৰ কালেকশ্যন আপোনালোকে আৰু বহুত কম প্ৰাইজত আমাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব। আমাৰ নিজৰ মেনুফেকচিং আছে, হোলচেলো হয় আমাৰ, আপোনালোকে সেইকাৰণে প্ৰাইচবিলাক আমাৰ বহুতেই কম পাব। এই কাপোৰযোৰো আপোনালোকে 3650 ৰুপিজত ল'ব পাৰিব, 3650 টকাত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব। এইযোৰ চাব পাৰে আকৌ, এইযোৰ হোৱাইট গুণাৰে কাম কৰা হৈছে, আপোনাৰ হোৱাইটৰ ওপৰতে হোৱাইট গুণাৰ কাম হয়, বহুতেই ভাল পায়, মানে কালাৰটো বহুত ভাল লাগে, মানে গুণা হোৱাইটৰ ওপৰতে আকৌ গুণাটো থাকে, মানে ইয়াৰ ড্ৰেছিংটো জিলিকনিটো থাকে, কেৱল জিলিকনিটো দেখা যায়। আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি, বেছ মৰম লগা হয় কাপোৰযোৰ। আৰু ইয়াৰ লগত মেখেলাখন থাকিব, মেখেলাখনো চাব পাৰে, তেনেকেই কাম কৰা হৈছে, অলপ পাৰিটো বহলকৈ দিয়া হৈছে ডাঙৰকৈ, আৰু গাত গোটেই গুণাৰে সৰু সৰুকৈ বুটাখিনি দিয়া হৈছে।
আর একটু পাড়ি থাকিব, পাড়িটা আপনার চাদর ব্লাউজর পাড়ি থাকিব, একটু পাড়ি আহিব। এই কাপড়জোর লব পাৰিব আপনাদের মাত্র 3650 রুপিজ, 3650 টাকাত এই কাপড়জোর লব পাৰিব। এইযোর চাব পাৰে, এইযোর মেহেন্দি গ্রিন কালার বুটারে কাম করা হয়েছে, এখন চাদর হয়, গোটেই চাদরখনতে ঘনকে বুটা দিয়া হয়েছে, সূতারেই কাম করা হয়েছে, চাব পাৰে এখন চাদর আহিব। আর যদি কাপড়বোৰ আপনাদের পছন্দ হয়েছে তেতিয়াহলে কাপড়জোর একটা স্ক্রিনশট লৈ আমার স্ক্রিনত থাকা নাম্বারকিটাত আপনাদের পঠাব পাৰে আর বুক কৰিব পাৰিব। কিন্তু উইদাউট পেমেন্টত আমার বুকিংটা কনফার্ম নহয়, পেমেন্ট করার পছতে আমার বুকিংটা কনফার্ম হয়। আপনাদের গুৱাহাটীৰ ভিতর যদি লব বিচাৰে তেতিয়াহলে ক্যাশ অন ডেলিভারি লব পাৰিব, কিন্তু ইয়ার শিপিংটো এক্সট্রা আহিব। আৰু অসমৰ ভিতৰত আপোনালোকে DTDC কুৰিয়াৰ যোগেদি লব বিচাৰিলে শিপিংটো ফ্ৰী থাকিব, আৰু অসমৰ বাহিৰত হলে শিপিং এক্সট্ৰা আহিব। আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিওঁ। এটা নাম্বাৰ হৈছে 9101063874, আৰু এটা নাম্বাৰ হৈছে 8403969782। এই নাম্বাৰকেইটাতে আপোনালোকে আমাৰ কাপোৰ কিজোৰৰ স্ক্ৰীনশ্বটটো দিব পাৰে আৰু বুক কৰিব পাৰিব। এই কাপড়জোর আপনাদের 3650 রুপিজত লব পাৰিব, 3650 টাকাত লব পাৰিব। এইজোর চাব পাৰে, এইজোর রানী পিঙ্ক কালার আর হোয়াইট গুণারে কাম করা হয়েছে, গোটে গাতে গুণা আর গুটা দুইটারে আপনার গুটা দিয়া হয়েছে, এখন চাদর চাব পাৰে। আর এই আঁচলটো থাকিব, আঁচলত আপনার সূতার কাম থাকিব আর হোয়াইট গুণারে আপনার মিনা করা হয়েছে, আর ইয়ার লগত থাকিব মেখেলাখন, এখন আহিব মেখেলা, মেখেলাও তেনেকেই কাম আছে, বহুত মরম লগা কালার কম্বিনেশন, কাপড়জোর বহুতেই ব্রাইট, হোয়াইটর উপর আপনার রানী পিঙ্ক কালার সূতার কাম আছে, আর লগত চাদর সাইড পাড়ি আর ব্লাউজর পিসটো থাকিব, ব্লাউজর পিসর হাতর বাবে একটা পাড়ি দিয়া হয়েছে। এই কাপড়জোর লব পাৰিব আপনাদের মাত্র 3650 রুপিজত, 3650 টাকাত এই কাপড়জোর লব পাৰিব। এইজোর এইজোর চাব পাৰে, এইজোর আপনার বেগুনিয়া কালার সূতারে কাম করা হয়েছে, গছবুটা ডিজাইনারে বহুত মরম লগা কালার কম্বিনেশনটো, এখন চাদর থাকিব। আর যদি কোনোবা ব্যবসায়ী নিজের ব্যবহারের বাবে বিচারে হোলসেলত, তেতিয়াহলে আমার স্ক্রিনত দিয়া নাম্বারকিটাতে আমাক যোগাযোগ কৰিব পাৰিব, আর হোলসেলত আমার পৰা তেওঁলোকে নিজের ব্যবহারের বাবে আমার পৰা লব পাৰিব। এখন চাদর থাকিব আর ইয়ার লগত থাকিব আপনার মেখেলাখন, এখন আহিব মেখেলা, মেখেলাটো ঠিক ওপরলৈকে কাম করা হয়েছে, আর ইয়ার লগতে থাকিব আপনার ব্লাউজর পিসটো আর হাতর বাবে একটা পাড়ি দিয়া হয়েছে। এই কাপড়জোরও লব পাৰিব আপনাদের মাত্র 3650 রুপিজ, 3650 টাকার এই কাপড়জোর লব পাৰিব। এইজোর চাব পাৰে, এইজোর মেরুন কালার আছে আপনার, মেরুন কালার সূতারে কাম করা হয়েছে, আঁচলটা অকমান হেভিকে কাম করা হয়েছে, আর গাত গোটে বুটা দিয়া হয়েছে, চাব পাৰে আঁচলত গছ বুটা ডিজাইনবোৰ অকমান ডাঙর ডাঙরকে দিয়া হয়েছে, আর এখিনি থাকিব চাদর সাইড পাড়িখিনি, গোটেই গাতে আপনার সরু সরুকে ঘন ঘনকে বুটাখিনি দিয়া হয়েছে, আর ইয়ার লগত থাকিব আপনার মেখেলাখন, এখন মেখেলা থাকিব, বেশ সফট হয় মেটেরিয়ালটো, পিঁধিবলে কিন্তু বহুতেই আরাম পাব, আর ইয়ার লগত থাকিব আপনার ব্লাউজর পিস, আর ব্লাউজর পিসর হাতর বাবে একটা পাড়ি দিয়া হয়েছে, আপনার ব্লাউজর পিসর যেটো পাড়ি এটো আপনার চাদরের সাইড পাড়ির লগতে আছে। এই কাপড়জোর লব পাৰিব আপনাদের 3650 রুপিজত, 3650 টাকাত এই কাপড়জোর লব পাৰিব। এইজোর এইজোর চাব পাৰে, এইজোর মেরুন কালার সূতারে কাম করা হয়েছে, ইয়ার ডিজাইনটো অলপ বেলেগ হব আর প্রাইসটো অলপ ডিফারেন্স হব, বেলেগ হব, চাব পাৰে ইয়ার ডিজাইনটো বহুতই ইউনিক হয়, গোটেই গছ বুটার ডিজাইনেরে কাম করা হয়েছে, এই বর্ডারটো ফিক্স থাকিব, ইয়াত সাইড পাড়ি না থাকে, আর ইয়ার মেখেলাখন চাব পাৰে, এখন মেখেলা বহুতই ঘনকে উপরলৈকে কাম করা হয়েছে, আর এই থাকিব আপনার ব্লাউজর পিসটো, ব্লাউজর পিসটো পাড়ি থাকিব, আর স্লিভর কারণে হাতর বাবে কেটামান বুটা দিয়া হয়েছে। এই কাপড়জোর লব পাৰিব আপনাদের 3850 রুপিজত, 3850 টাকাত এই কাপড়জোর লব পাৰিব। এইজোর চাব পাৰে, এইজোর ইয়েলো কালার আছে, আপনার ইয়েলো কালার সূতারে কাম করা হয়েছে, আর ভিডিওটির মাজত একটা কথা জানাই দিও আপনাদের, আমার সোমবারের পর দেওবারলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, রাতেপা 10টার পর গধূলি 8:30 আপনাদের আমার দোকান খোলা পাব, আহিব পাৰে, আমার ধুনিয়া ধুনিয়া কালেকশনবোৰ আপনাদের চাব পাৰে, আর যদি পছন্দ হয় নিশ্চয় লব পাৰিব, আর প্রাইস তো আমার জানে প্রাইসবিল একেবারে রিজনেবল হয়, এই স্লিভর কারণে আপনার পাড়ি দিছে, পাড়িতে আপনার কেটামান বুটা দিছে হাতত, এই কাপড়জোর লব পাৰিব আপনাদের মাত্র 3850 টাকা,
3,850 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ ৰেড কালাৰ সূতাৰে কাম কৰা হৈছে। এযোৰ কাপোৰো বহুত ধুনীয়া। আপোনাৰ ফিক্স বৰ্ডাৰ থাকিব। আপোনাৰ ইয়াৰ মাজত মানে বুটা দিয়া হৈছে, উকা কৰি মাজত দুটা এটাকৈ বুটা দিয়া হৈছে আৰু বহুত হেভিকৈ বুটাখিনি দিয়া হৈছে। মেখেলাটো চাদৰতো এখন মেখেলা থাকিব, মেখেলাখনত ঠিক তেনেদৰে কাম কৰা হৈছে, চাব পাৰে। ওপৰলৈকে কাম কৰা হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো আৰু ব্লাউজৰ পিচৰ হাতত পাৰি আৰু বুটা দিয়া হৈছে অলপ। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 3,850 ৰুপিজত, 3,850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ চাব পাৰে। এযোৰ পিচ কালাৰ সূতাৰে কাম কৰা হৈছে, বহুতেই ধুনীয়া, হোৱাইটৰ ওপৰত আপোনাৰ হেভিকৈ কামখিনি কৰা হৈছে। আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে, যেনেকৈ চাদৰৰ ছাইড পাৰি, দহি, মেখেলা, এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয়। ডিজাইনাৰ ব্লাউজ, লেহেংগা, কুৰ্তি সকলোবোৰ চিলোৱা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লেই আমি চিলাওঁ। আপোনালোকে যদি বাহিৰৰ পৰাও কিনে বা ক্ৰয় কৰে, আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। এইযোৰ চাব পাৰে, বেছ ধুনীয়া কালাৰ কম্বিনেশ্যনটো। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 3,850 ৰুপিজত, 3,850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে। এইযোৰো আপোনাৰ কফি কালাৰ সূতাৰে কাম কৰা হৈছে, হেভি ডিজাইনত আছে এই কাপোৰযোৰো, চাব পাৰে। মাজটো আপোনাৰ খালিকৈ আছে, উকাকৈ, আৰু তাত দুটামান গছ বুটাৰে ডিজাইন কৰা হৈছে আৰু ফিক্স বৰ্ডাৰ হয়, ইয়াত ছাইড পাৰি নাথাকে। আৰু ইয়াত এখন মেখেলা হ'ব, মেখেলাখন চাব পাৰে, ওপৰলৈকে কাম কৰা হৈছে। আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো আহিব ব্লাউজৰ পিচ। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে, ডাঙৰকৈ পাৰি আৰু বুটা দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,850 ৰুপিজত, 3,850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। ধন্যবাদ।